ফ্ৰেণ্ডছ, আজি এটা ভিডিঅ' বনাব গৈ আছোঁ, বোম ভিডিঅ' এটা বনাব গৈ আছোঁ। আমি এটা এনেকুৱা বোম জেগা এটাত যাম আমি, যোনটো আপোনাৰ ভাল লাগিব জেগাটোত যায়, আৰু আমাৰ প্ৰাকৃতিক সৌন্দৰ্যৰ ওপৰত বহুতো বহুতো ধুনীয়া জেগা হয়। তো আহক আমি যাওঁ একেলগে সেই জেগাটোলৈ। মই এতিয়া বৰ্তমান ৰেডি হ'ম, ৰেডি হোৱা নাই এতিয়া, মই জাষ্ট গা চা ধুই আহিছোঁ। এতিয়া মই ভাত পানী খাব লাগিব, ভাত পানী খাই আমি যাম সেই জেগাটোলৈ। বলক, চবেই একদম পুৰা এনজয় এণ্ড ৰিয়েল এনজয়, অ'কে? চ' ফ্ৰেণ্ডছ, বলক। আমি এতিয়া গৈ আছোঁ, মই যে কৈছিলোঁ আমি বোম জেগা এটাত গৈ আছোঁ, বঢ়িয়া জেগা হয়, বোম জেগা নহয় আৰু, মানে বহুত ধুনীয়া জেগা এটা আমি গৈ আছোঁ, প্ৰাকৃতিক সৌন্দৰ্য মনোমীয়া জেগা হয়। এতিয়া বহুত গাড়ী জাম লাগি আছে, বহুত ডাঙৰ মাজে মাজে আমি গৈ আছোঁ, আৰু বহুত গৰম দিছে আজি, বহুত একদম গৰমত মোৰ অৱস্থাটো দেখিছে নহয়, আমি বৰবাদ হৈ গৈছোঁ, মানে জেগাটো বেয়া হৈ গৈছে। মোৰ লগত আছে আপুনি কাষ্টমাৰ লাগে, পৰি ৰফা কৰে, কিন্তু আজি তাক এতিয়া লগ পালোঁ মই, এই বাইকত আমি গৈ আছোঁ এতিয়া। হাই ফ্ৰেন, আমি গৈ আছোঁ, সদায় শ্বুটিঙে কৰি থাকোঁ, মানে কি নিজেও পাৰ্চনেল ভিডিঅ' বনাব মন যায় ন, মানে কি কিতা জখলাত যাম, অলপ ভিডিঅ' বনাম, সেইটোৱে আমি গৈ আছোঁ, আপোনালোকক দেখাই থাকিব, সিহঁতে দেখাই যাব। আৰু বাই বাই, আৰু ভাস্কৰ ডেকাখন চেনেল এটা আছে, ইউটিউব চেনেল এটা আছে, ভাস্কৰ ডেকাক কৰি থকা বুলি, আপোনালোকে চাব আৰু ছাবস্ক্ৰাইব কৰিব লগতে চেনেলটো, বহুত ধুনীয়া হয়। ঠিক আছে, ভিডিঅ'বিলাক চাই থাকিব, আৰু চাই থাকিব, আমি গৈ আছোঁ ইয়াত চাওক, বহুত যাৱতীয়া ৰাস্তাৰ মাজত আমি গৈ আছোঁ, বহুত গৰমো দিছে, ৰ'দো পৰিছে, আৰু আমি এটা জেগাত গৈ আছোঁ, আমি আপোনালোকক দেখুৱাই যাম, আমাৰ বহুত ধুনীয়া মানে প্ৰাকৃতিক সৌন্দৰ্য জেগা হয়, মনোমোহীয়া জেগা, আৰু যায়ো ভাল লাগে, লোকেশ্যনটো বঢ়িয়া লোকেশ্যন, আৰু তাত এটা আপোনাৰ আৰু এটা মন্দিৰ আছে, আমাৰ সীতামাৰ কিবা হৰিকোচ আছে বুলি কয় তাত আছে, তাৰপিছত আপোনাৰ সীতামাই বোলে আগতে গাৰ্ড হৈছিলে তাতে, তাৰ কুঁৱাটো আছে তাতে, বহুত ঐতিহ্যপূৰ্ণ মানে জেগা হয়। তো আপোনালোকে চাই লওক, আপোনালোকে দেখুৱাই থাকিব। আমি এতিয়া গৈ আছোঁ ৰাস্তাত, পুৰা আমি একদম এতিয়া গাড়ী এখনো নাই, দেখিছেনে, বহুত ধুনীয়া লাগিছে পৰিৱেশটো, ভাল লাগে। ফ্ৰেণ্ডছ, এয়া বহুত দিনৰ মই এখন বজাৰ দেখিছোঁ, এয়া তামলিঘাটৰ বজাৰ বুলি কয় এখন, ইয়াতে বৃহস্পতিবাৰত এখন বজাৰটো হয়, আজি যিহেতু বৃহস্পতিবাৰ, গুৰুবাৰ আজি, আজি বজাৰটো হৈছে, দেখিবলৈ পাইছে আপোনাৰ বহুত দিনৰ মই এখন, লকডাউনতো বজাৰবিলাক বন্ধই হৈ আছিলে, আপোনাৰ ইয়াৰ মাংস ওলাইছে, আপোনাৰ গাহৰি মাংস, বঢ়িয়া ডাঙৰ ডাঙৰ কাটিছে পিছবিলাক। চ' আপোনালোকেতো কোনো চাগে নিশ্চয় গাহৰি খাই ভাল পায়, তো ময়ো খাই ভাল পাওঁ, বহুত প্ৰিয় হয় গাহৰি, তো খাই ভাল লাগে। আপোনাৰ বজাৰখন বহুত ডাঙৰ বজাৰ হয় ইয়াত আমলিঘাটত, আৰু আমলিঘাট বুলি ক'লে জানেই, তিতা জখলা বুলি ক'লে জানেই বহুতে, গাখীৰৰ কাৰণে বিখ্যাত,
দুগ্ধ উৎপাদন কেন্দ্ৰ হয়। তো আমি ফাইনালি আমি সীতাজখলাৰ সোমালোঁ, এতিয়া আমি সোমাইছোঁ আৰু সীতাজখলাৰ আমলিঘাটত বজাৰখন বহিছে। আমি বজাৰ মাজেদি গৈ আছোঁ এতিয়া, আমি এইবিলাক কাপোৰৰ দোকান হয়। তো আপোনাৰ নিশ্চয় ভাল পাইছে, তো আপোনালোকক আহি থাকোঁ, আমাৰ লগত দেখুৱাই গৈ থাকিম আমি একেলগে। আমি এতিয়া সোমাইছোঁ বজাৰৰ ভিতৰত আৰু সীতাজখলাৰ আমি সোমালোঁ এতিয়া এৰিয়াত, মানে ভিতৰলৈকে বহুত ডাঙৰ হয়। ইয়াত পাহাৰৰ মানুহখিনি, মানে পাহাৰৰ গুহা মানুহবিলাকে বজাৰ দিব পুতি ওলাইছে আপোনাৰ শুকান মাছবিলাকে, বজাৰ বহে আলু কচু অমিতা ইয়াতে আপুনি পাব বহুত ধুনীয়া কম দামত, কম দামত ভাল বস্তু পাব ইয়াত। আপুনি গাহৰি ওলাইছে, আপুনি মাছ বহুত যি আপোনাৰ যি লাগে আপোনাৰ পাহাৰৰ পৰা আহে এইবিলাক বজাৰ দিব। আমি সীতাজখলাৰ ভিতৰত সোমালোঁ, আমি আপোনাৰ নাজাৰাবিলাক দেখুৱাই গৈ আছোঁ, আপোনাৰ প্ৰকৃতি সৌন্দৰ্যময় জেগা, আপোনালোকে আহিব নিশ্চয় চাবলৈ এই জেগাত। আমাৰ অসমতে বহুত ধুনীয়া ধুনীয়া জেগা আছে, বহুত ধুনীয়া ধুনীয়া লোকেশ্যন আছে, ভাল লাগে আমাৰ কিছু এৰিয়াবিলাক এইবিলাক চাই। আপোনাৰ ধুনীয়া ধুনীয়া গছবিলাক দেখিছেনে, পাহাৰখন ধুনীয়া আহিছে আপোনাৰ, দেখিছেনে? আৰু এইটো বগলী দেখিছে, বগলী আপোনাৰ দেখিছে, আপোনালোকক দেখুৱাই গৈ। আৰু পাহাৰৰ এইটো চাইড আছে আপোনাৰ পাহাৰ আৰু এইপিনে এখন আছে নদী। আৰু এইবিলাক বৰ্তমান দেখিছে কি ধুনীয়া বাগান, এইয়া মানে বহুত ধুনীয়া মানে পৰিৱেশ আৰু ভাল লাগে আমাৰ ফুৰে। আৰু ইয়াত দেখিছে ঘোঁৰা দিছে চব, বহুত ধুনীয়া ধুনীয়া ঘোঁৰা আছে পাব ইয়াত, ঘোঁৰাও আছে আপোনাৰ, মানে এটা ছাইড আপোনাৰ নদী পাব, এটা ছাইড হেৰি পাব। আৰু ফাইনেলি আমি সীতাৰ মাৰ যিখন আপোনাৰ ঐতিহ্য মন্দিৰ আমি সোমালোঁ, সোমালোঁ আমি, আমি অলপ ৰখিম আমি ইয়াত সীতাৰ মাৰ হেৰিত, আৰু তাৰপিছত আকৌ আগুৱাই যাম আমি ইয়াৰ পৰা। পিছত আমি অলপ আপোনালোকক দেখুৱাই দিম সীতাৰ মাৰ কিছুমান সৌন্দৰ্যময় জেগাবিলাক। হাই ফ্ৰেণ্ডছ, ফাইনেলি আমি পালোঁ আহি, আৰু এতিয়া চাওক আপোনাৰ সীতামা আমাৰ যোনটো আপোনাৰ ঐতিহাসিক মন্দিৰ, তো আমি সেইটো আমি দেখুৱাম আপোনালোকৰ মাজত, দেখুৱাই গৈ থাকিম। ছ' এইটো আপোনাৰ মন্দিৰ হয় সীতাজখলাৰ, সেইটো আমাৰ মন্দিৰ। ছ' এইটো আপোনাৰ শিৱৰ মন্দিৰ, আপোনাৰ ইয়াতে মন্দিৰটো আছে। আৰু সীতামা যোনটো আপোনাৰ মানে হেৰি আৰু ভৰিৰ যোনখন যি চাপ, মানে ভৰি খোজটো আপোনাৰ ইয়াতে আছে। তো আপোনালোকক মই দেখুৱাম ভৰি খোজবিলাক। এইটো আপোনাৰ সীতামা, আপোনাৰ সীতামা ইয়াতে আপোনাৰ ভৰি খোজটো থাকি গ'ল। তো আপোনাৰ মানে ৰাইজে কি কৈছে, এইটো আপোনাৰ বস্তুটো থাকিবৰ কাৰণে পকাই দি বনাই দিছে আৰু বহুত কিবা কিবি। আৰু আপোনাৰ এইটো আপুনি ইয়াৰ মই ওপৰলৈকে নাযাওঁ, আৰু ওপৰলৈকে গ'লে আপোনাৰ ইয়াতে আপুনি ওপৰত যদি যাব, যেতিয়া আপুনি ওপৰত যাব, যেতিয়া আপুনি আহিব, আহিলে এদিন আপুনি ওপৰত যাব। আৰু এতিয়া আমি আহিম, বেলেগ এটা ভিডিঅ' বনাম, তেতিয়া আপোনাৰ ওপৰৰ হেৰিবিলাক দেখুৱাম। ওপৰত আপোনাৰ সীতামাই যিটো গা ধুইছিলে, তো সেই গা ধোৱা জেগা আছে ওপৰত, আৰু বহুতখিনি ওপৰত যাব লাগে পাহাৰ ওপৰলৈকে, তো এইখিনি আমি দেখা পাব। তো আপোনাৰ মন্দিৰটো দেখুৱাই দিওঁ ৰ'ব। বহুত ধুনীয়া জেগাবিলাক, পৰিৱেশবিলাক চাগে ধৰক মন্দিৰ হয়তো আপোনাৰ বহুত ধুনীয়া নজাৰা দেখিছেনে। আৰু এইটো চাইডে আপোনাৰ মন্দিৰ পাব, আৰু এইটো চাইডে আপোনাৰ নদীখন আছে, কলং নদীখন। আপোনালোকে আহি থাকক আমাৰ লগত আৰু দেখুৱাই যাই থাকিম। হাই ফ্ৰেণ্ডছ, বহুত গৰম দিছে, আমি অলপ ৰেষ্ট লৈছোঁ,
এই মন্দিরৰ কাষতে গৰম লাগিছে বহুত বহুত ফটাফটি ৰ'দ দিছে একদম গৰমত আমি একদম সিজি গৈছোঁ একদম গৰমত ঘামি গৈছে বোলে ৰাস আপোনাৰ গোন্ধ লাগিছে বুজিছেনে অলপ ৰেষ্ট লৈছোঁ আৰু ভাগ লাগিছে বহুত বুজিছেনে আপোনালোকক দেখুৱাই থাকিম ৰ'ব অলপ বঢ়িয়া ইয়াত ঠাণ্ডা ঠাণ্ডা হাৱা এটা মাৰিছে বহুত ভাল লাগিছে লগত ফাৰ্ষ্ট আপুনি বহি গ'ল আৰু ভাগত গৰমত কি কৰিব আৰু বাচ্চাৰ বহি গ'ল তো চাই থাকিব কি ক'ব ইমান গৰম আৰু লগৰ কেইজনমান আছে আপোনাৰ আগত আমি যাম অলপ ৰেষ্ট লৈছোঁ এটা হাৱাবিলাক খাওঁ অলপ ঠাণ্ডা লাগিলে ঠাণ্ডা অলপ গাটো ঠাণ্ডা হ'লে তেতিয়া আমি তালৈকে যাম আকৌ তাত আপোনাৰ দেখুৱাম আমাৰ কিবা প্ৰাকৃতিক সৌন্দৰ্যবিলাক আমাৰ কিতাজখলাৰ যিবিলাক প্ৰাকৃতিক সৌন্দৰ্য আছে মনোমোহা চাবলগীয়া তো আপোনালোকে নিশ্চয় আহিব এই প্ৰাকৃতিক সৌন্দৰ্যবিলাক চাবলৈ তো আপোনাক দেখুৱাই দিম আপোনালোকে চাই থাকিব ভিডিঅ'টো দেখাৰ লগে বলক আমি এতিয়া এই কিতাজখলা পালোঁহি মনোমোহীয়া জেগা আমাৰ ইয়াত বিশ্ব কেমেৰা মাৰি আছে ফটো মাৰি আছে এই লগত ৰাতুল আছে এই লগৰ ৰাতুল এইফালে বিশ্ব পুৰা কেমেৰা মাৰিছে বিশ্বই চাওক ফটাফাটি কেমেৰা মানে আৰু এয়া একদম ভাগৰ লাগি গ'ল ভাস্কৰত মাটিত বহিয়ে গ'ল আৰু কি ক'ব আৰু গৰমত তো আপোনালোকে মই দেখুৱাই গৈ থাকিম আমাৰ বস্তুবিলাক ভিডিঅ'বিলাক আৰু প্ৰাকৃতিক সৌন্দৰ্যবিলাক দেখুৱাম মই বহুত ধুনীয়া ধুনীয়া এয়া চাওক আপোনাৰ আমাৰ খেদাজসকলৰ প্ৰাকৃতিক সৌন্দৰ্যবিলাক হয় ফ্ৰেণ্ডছ আমাৰ ইয়াত ভিডিঅ'ৰ কাম চলি আছে ভাস্কৰ ডেকা মানে ভিডিঅ' বনাই আছে কৰবাৰ ভিডিঅ' লগত বিশ্ব আছে মই গানটো বজাই দিওঁ আৰু এই প্ৰমোদ গানো শুনিছ না এই গানটো পজিশ্যন মানে মিলাই আছে আৰু ভাস্কৰে হোৱা নাই ৰ মই ক'ম ৰ নাই ৰ অঁ ৰে অঁ শ্বুটিং চলি আছে গানৰ মানে এনেই আৰু এটা শ্বৰ্ট টিকটক ভিডিঅ' বনাই আছে ভাস্কৰ ডেকা আৰু অলপ এনেই আৰু বনাই দিলোঁ আৰু আমি ভিডিঅ' কিছুমান ফ্ৰেণ্ড আমি এতিয়া গৈ আছোঁ আমি ঘৰলৈকে ৰিটাৰ্ণ আমি অলপ ঘূৰিলোঁ ফুৰিলোঁ এনজয় কৰিলোঁ ভিডিঅ' বনালোঁ ফূৰ্তি হ'ল এনজয় হ'ল আমি চববিলাক এতিয়া আমি ঘৰা ঘূৰি গৈ আছোঁ কিতাজসকলৰ পৰা এতিয়া আমি চব ঘৰত যাম এতিয়া বহুত ভাল লাগিল এনজয় কৰি ফূৰ্তি কৰি মজা একদম কিন্তু গৰম বেছি হয় যিটো পেলাই এনজয় কৰি ফূৰ্তি আমি ফুৰিছিলোঁ মজা আৰু ভাল লাগিছে চাৰিয়া চাৰিয়া খালি দিছোঁ খালি দিছোঁ মজা এই দেখিছে আমি গৈ আছোঁ এতিয়া আমি ঘৰত আগত আমাৰ ফ্ৰেণ্ডবিলাক আছে এই দেখিছে না ফ্ৰেণ্ডবিলাক আছে আমাৰ আগত লাগিছে আজি খুবেই এনজয় কৰি আমি এটা চেহা জেগা ৰখিছোঁ ৰ'ব চবে মিলি ইয়াতে উঠিবি নেকি আজি এনে এনে এটা ফটো এটা উঠি পাইছোঁ ইয়াত জাষ্ট বঢ়িয়া তো হাই ফ্ৰেণ্ডছ মই ফাইনেলি আমি ঘৰ পালোঁ আহি মই জাষ্ট
এতিয়া জাস্ট মই গা পা ধুই ৰেডি হ'লোঁ। তো আপোনালোকে যদি ভিডিওটো চাই থাকক বহুত ভাল পাইছে, যদি আপোনালোকে কমেণ্ট কৰিব লাইক কৰিব ভিডিঅ'টো, আৰু লগতে যদি আপোনালোকে যদি মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবালো একেবাৰে মানে নাপাহৰিব, ঠিক আছে। তো ব্লগটো মই বেছি দীঘল নকৰোঁ, চ' এইখিনিতে মই সামৰণি কৰিব বিচাৰিছোঁ। চ' আজিলৈকে হ'ব, চ' বাই।